তোমাৰ নামতেই হাঁহি। ব্যস্ততাৰে পৰিপূৰ্ণ তোমাৰ আশাধাৰী জীৱনৰ প্ৰেমৰ এক সুকীয়া অনুভূতি। কোনে জানো কৈছিল এটি কবিতাৰ কলিৰ বিষয়ে, যদিও আছিল অতীজৰে পৰা, ইমান দিনে কোনেও দেখা নাছিল জোন, তৰা আৰু আকাশৰ নীলাবোৰ। প্ৰেমেই আনি দিয়ে জোনৰ বতৰা, আকাশ আকাশ তৰাৰে ভৰা। গাম্ভীৰ্যপূৰ্ণৰে জ্যোতিষ্কৃত হেঙুলীয়া আকাশৰ ৰঙীন তৰাৰ তিৰবিৰণী। তাৰে এটি ম্লান আৰু এটি উজ্জ্বল। ম্লানতাৰ মাজত বিচাৰি পাওঁ হাজাৰ জনতাৰ দুখৰ প্ৰতিচ্ছবিৰ, আৰু উজ্জ্বল বুলিলেই মনৰ মাজত উদ্ভাসিত হয় হাঁহিৰ এটি মধুৰ ক্ষণৰ। কোনোবাই কৈছিল, হাহা তুমি আজি বাৰুকৈ হাঁহা। তোমাৰ হাঁহিত সৰি পৰক সোণৰ মুকুতামালা। চৌদিশ বিৰাজিত কৰা তোমাৰ হাঁহিৰ মেৰ পাকত। সেইদিন ধৰি মই বাৰুকৈ হাঁহিব শিকিছোঁ। মোৰ হাঁহিৰ মাজত তোমাৰ অস্তিত্ব বিচাৰি পাওঁ। তুমিয়েইতো মোক এদিন হাঁহিবলৈ শিকাইছিলা। মোৰ হাঁহি হাঁহি পেটৰ নাড়ী ডাল ডাল হৈ পৰিছে আজি। পেটৰ নাড়ী ডাল ডাল হৈ পৰিছে।